Hello and welcome back to my YouTube channel guys. আজি এটা নতুন ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনালো। সো গাইস মানে যোৱাকালি ভিডিও চিডিও একো দিব নোৱাৰিলো, বেয়া চেয়া নাপাব। তো কাৰণটো হৈছে আপোনালোকে জানেই মানে বহুত গৰম পৰিছে। সো সেইটো কাৰণে যোৱাকালি ভিডিও নবনালো আৰু মানে মোৰ লগৰবিলাককো আগৰ নিচিনা মানে লগ নোপোৱা হ'লো, সিহঁতেও নহা হ'ল। সো সেইটো কাৰণে ভিডিও চিডিও অকণমান কম হৈছে মানে বনোৱা। সো সেইটো কাৰণে আপোনালোক সকলোকে চৰি। তো আজি মানে আকৌ আহি গ'লো পৰহি দিনাখন ভিডিও বনোৱা জেগাটোলৈ। তো ইয়াতে মানে ফ্লিপ ধুনীয়াকৈ কৰি দেখুৱাইছিলোঁ আপোনালোকক, তো আপোনালোকে দেখিছেই। চ' আজি মানে তাতে আহি গৈছোঁ ৰোলিং দুটামান শিকিবলৈ। তো ষ্টপিকেইটা মানে অকণমান প্ৰেক্টিচ কৰোঁ। চ' আপোনালোকে চাওক আৰু গাইজ, এতিয়া মানে ধুনীয়াকৈ ভিডিঅ'টো এনজয় কৰি থাকক। তো গাইজ মানে লগত কথা ক'বলৈ আছে, চ' আপোনালোকক ভিডিঅ'টো শেষত ক'ম। তো গাইজ ফাইনেলি ষ্টাৰ্ট কৰি হৈ গ'লগৈ। তো আপোনালোকে ষ্টাৰ্টবোৰ কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু গাইজ মানে কথাখিনি ক'ম বুলি কৈছিলোঁ যে, ত' সেইখিনি মানে হৈছে, যদি মোৰ চাইকেলখন গিয়াৰ বনাই লওঁ এবাৰ, তো মানে ৰাইড দুটামান যাম বুলি ভাবিছোঁ। ত' ৰাইড দুটা যাম নে নাযাম, তো আপোনালোকে কমেণ্ট কৰি জনাব যাব লাগে নে নালাগে। তো এতিয়া আজিলৈ ভিডিঅ' ইমানে আছিলে, আৰু লগ পাম নেক্সট এটা ভিডিঅ'ত। তো এতিয়ালৈ বাই বাই।